আচ্ছা আচ্ছা মানে আমাৰ স্কুলত DPSS যোনখন আমাৰ পানীগছিত আছে সেই জেগাত মানে দুগৰাকী শিক্ষাৰ্থী আমাৰ ক'ভিড পজিটিভ ওলালে, সেইটো কাৰণে আমাৰ স্কুল বিষয়ে বন্ধ ৰখা গ'ল আৰু ডিষ্ট্ৰিক্টৰ যি নীতি নিয়মৰ অনুসৰি আমি এসপ্তাহৰ কাৰণে বন্ধ ৰাখিছোঁ আৰু প্ৰত্যেকটো শিক্ষাৰ্থীক আমি ক'ভিড টেষ্ট কৰিব দিলোঁ। লগতে আমাৰ ছাত্ৰ যিমান আছে চবকে ক'ভিড টেষ্ট কৰিব দিয়া গৈছে। তো কোভিড টেস্ট গোটেই রিপোর্টখানি লম আমি আর স্যানিটাইজার প্রসেস আমি আরম্ভ করেছো, তো সেইখিনিও শেষ করি, শেষ করে এসপ্তাহের কারণে বন্ধ রেখে দিয়েছি।